তিনিচুকীয়াত আমি যিবিলাক ৰিহাইভ চেণ্টাৰত আমি স্ক্ৰিনিং কৰিছোঁ সেইবিলাকত মেক্সিমামতে আমি এইচ আই ভি পজিটিভিটি পাইছোঁ আৰু আৰু এইটো চাই আৰু সেইসকল লোক মেইনলি ইণ্টাৰভেনাছ ড্ৰাগ লোৱা ল'ৰা আৰু মেইনলি ইয়ং জেনেৰেশ্যনৰ ল'ৰা 18 বা 20-23 বছৰৰ ল'ৰা গতিকে মেইনলি কি হ'ল স্কুলৰ ল'ৰা ছোৱালী বা তেনেকুৱাখিনিৰ মাজতে এই ড্ৰাগ মানে যিটো লোৱাৰ সংখ্যাটো বাঢ়িছে গতিকে সেইসকলক আমি যদি ভালদৰে সেই এইজৰ ল'ৰা ছোৱালীখিনি যদি আমি ভালদৰে কাউন্সিলিং কৰোঁ বা সজাগতা কৰোঁ তেতিয়া হয়তো অনাগত দিনত আমাৰ যিটো বাঢ়িছে আমি সেইখিনি তিনিচুকীয়া ডিষ্ট্ৰিক্টক আমি তাৰ পৰা বচাব পাৰিম বুলি ভাবিছোঁ। 2022 যোৱা বছৰত আমাৰ যিটো আছিলে তাৰ মোৰ দেন 50% এতিয়া এই বছৰৰ 3 মাহত 4 মাহত 6 মাহতে কভাৰ হৈছে ছমাহতে হৈছে তাৰ মোৰ দেন 50% এতিয়া এই বছৰত এইখিনি ৰুট কৰিবৰ কাৰণে আমাৰ বিভিন্ন এৰিয়াত যিহেতু এইটো এইচ আই ভি আৰু টিবি ক'ৰ ৰিলেটেড হয় আমি যেতিয়া টিবিৰ বিষয়ে আমি যেতিয়া স্ক্ৰিনিং কৰিবলৈ যাওঁ বা সজাগতা কৰিবলৈ সভা যাওঁ সেইবিলাকতো আমি এইচ আই ভিৰ বিষয়ে মানে এই মানে কেনেকৈ হয় আৰু মানে এয়া হ'লে ভয়াৱহতা কি সেইখিনিৰ বিষয়ে আমি তেওঁলোকক মাজত জনাওঁ আৰু তাৰোপৰি স্কুল কলেজবিলাকতো আমি বিভিন্ন ধৰণৰ এইবিলাক প্ৰগ্ৰেম কৰা হৈছে আমাৰ লগত আমাৰ কেইবাটাও এন জি অ'ই কাম কৰি আছে গাইড এন জি অ' আৰু আমাৰ টি আই এ কেয়াৰ ইণ্ডিয়া আৰু ৱাই এ জি হা এই 3টা এন জি অ' আমাৰ লগত কাম কৰি আছে তেওঁলোকৰ বিভিন্ন ধৰণৰ চাপ'জ গাইড এন জি অ'ই এটা বেলেগ চেছ গ্ৰুপৰ লগত কেয়াৰ ইণ্ডিয়াই মাইগ্ৰেণ্ট লেবাৰবিলাক তেওঁলোকৰ মাজতো হয় ন তেওঁলোকৰ মাজত সেইখিনি কৈছে আৰু মানে ৱাই এ জিয়ে ভেৰিয়াছ মানে এইটো জেলৰ যিখিনি আছে জেলত যিবিলাক আহে তেওঁলোকক আমি স্ক্ৰিনিং কৰোঁ কাউন্সিলিং কৰোঁ আৰু প্লাছ এইখিনি সজাগতা যাতে বাকীখিনিও শুনক মানে এইখিনি কথা সজাগতাখিনি কৰা 18 বা 30 বছৰৰ ল'ৰাই বেছি ছোৱালী ইমান নাই ল'ৰাৰহে সংখ্যা বেছি হৈছে ল'ৰাৰে বেছি হৈছে হয় এতিয়া এইখিনি হ'ল আমাৰ গভৰ্ণমেণ্টৰ প্ৰগ্ৰেম গভৰ্ণমেণ্টে আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা আমাৰ এইখিনি বিভিন্ন ধৰণৰ প্ৰগ্ৰেম লোৱা হৈছে মানে এইচ আই ভি স্ক্ৰিনিঙৰ মানে যাতে স্প্ৰেডটো আমাৰ যাতে কমে এইখিনি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।